everybody go Lucky Boy! Lucky Boy! Lucky Boy! Come on, Timbo! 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 আজি বৃহৎ টেঙানী উন্নয়ন সংগ্ৰাম সমিতিৰ জৰিয়তে আমিতো অনবৰতে কৰি আছো টেঙানী সংগ্ৰাম সমিতিয়ে, তথাপিও আমি টেঙানীবাসী ৰাইজক সজাগ আৰু সচেতন কৰিবৰ কাৰণে, অসমীয়া জাতিটোৰ অস্তিত্ব ৰক্ষা কৰিবৰ কাৰণে পুনৰ আজি এই বিধেয়কখন বিধ্বংসী এখন বিধেয়ক, জাতিধ্বংসী এখন বিধেয়ক, এই বিধেয়কখন উচ্ছেদ কৰিবৰ কাৰণে চৰকাৰে পুনৰ 31 তাৰিখে যিটো সিদ্ধান্ত কৰিছে, এইটো সিদ্ধান্ত কেতিয়াও আমি উপনীত হ'বলৈ নিদিওঁ। আমাৰ টেঙানীবাসী মহিলাই, টেঙানীবাসী সকলো ৰাইজে উঠি পৰি লাগি এই বিধেয়কখনৰ বিৰুদ্ধে সৰ্বানন্দ সোণোৱাল আৰু নৰেন্দ্ৰ মোদীক মেখেলা পিন্ধাবলৈ কুণ্ঠাবোধ নকৰিব। আজি সৰ্বানন্দ আৰু হিমন্ত বিশ্বই যি জাতিদ্ৰোহী কাম কৰিবলৈ লৈছে, সেয়া অসমীয়া সমাজে কোনোদিনে ক্ষমা নকৰিব আৰু নকৰে। আমি ইয়াৰ পৰা হিমন্ত ডলাৰ বগৰীটোক আমি হুঁচিয়াৰ কৰিব বিচাৰিছোঁ, আমি সকিয়নি দিছোঁ। নাৰী সমাজ এতিয়াও অসমত জীয়াই আছে, সেয়েহে আমি তেওঁক সকিয়াই দিছোঁ। গোলাঘাটলৈ আহক, তোমাক যদি আমি মেখেলা পিন্ধাব নোৱাৰোঁ, আমাৰ নাৰী সমাজ সেইদিনাৰ পৰা শেষ বুলি ভাবিছোঁ। আৰু এটা কথা, সৰ্বানন্দ সোণোৱালে প্ৰথমতে কি কৈছিল, যেতিয়া তেওঁ ভোটৰ আগত নিৰ্বাচনৰ আগত কৈছিল আমি বাংলাদেশী খেদিম, সেই সৰ্বানন্দই এতিয়া তেওঁ ভৰি নৰেন্দ্ৰ মোদীৰ ভৰিৰ চেলেকি চেলেকি কৈছে মই বাংলাদেশী আনিম আৰু মোক বিজেপি মুখ্যমন্ত্ৰী কৰিয়ে ৰাখক। চিহ, সৰ্বানন্দ আৰু লাজ লগা নাই, তই অসমীয়া সন্তান, তই অসমলৈ ঘূৰিয়া, তোৰ কিয় বিবেক নাইকিয়া হৈছে? হাজাৰ হাজাৰ মাতৃয়ে তোৰ কাৰণে ৰৈ আছে, তই ঘূৰিয়া, তোৰ কিয় বিবেকক বিকি দিছ? তই সেই কেন্দ্ৰীয় তোৰ নাগপুৰত, তই সঁচাকৈ অসমীয়া, তোৰ অসমীয়া তেজ আছে, এতিয়াও সময় আছে সৰ্বানন্দ, তই গুচিয়া, তোক অসমৰ ৰাইজে সেই অসমৰ মুখ্যমন্ত্ৰী গাদীত বহুৱাব, সেয়েহে তোক শেষবাৰৰ বাবে সকিয়নি দিছোঁ। তই এই নাগৰিকতা সংশোধন বিধেয়ক 2016 বাতিল কৰিবই লাগিব, নহ'লে অসমত জুই জ্বলিবই জ্বলিবই জ্বলিব।